সকলো ভালেই আছে আজি বনাব লৈছোঁ মই একদম বেলেগ ধৰণৰ এটা ৰেচিপি আজি বনাম মই হালধি ফুলেৰে মাংসৰ ৰেচিপি গতিকে ধুনীয়াকৈ একদম ভিডিঅ'টো শেষলৈকে চাই থাকিব বাৰু কোনে কোনে খাই পাইছে এই ৰেচিপিটো কমেণ্টত লিখিবলৈ নাপাহৰিব দেই এতিয়া আহকচোন মইনো কেনেকৈ বনাওঁ আমাৰ এই হালধি ফুলেৰে মাংস ৰেচিপিটো চাওঁ আহক আৰু এতিয়া আমাৰ ৰেচিপিটোত লগা বস্তুবিলাক দেখাওঁ আৰু হালধি ফুলটো দেখুৱাই নাই নহয় এইটো হ'ল হালধিৰ ফুলটো দেখিছেনে বাৰু এইটো হ'ল হালধি ফুলটো এইটো আমাক আজি লাগিব আৰু তাৰপিছত লাগিব আমাক আজি আকৌ হালধি ফুলৰে স্পেচিয়েল ভিডিঅ' বুলি ক'ব লাগিব গতিকে হালধি ফুলটো এইটো দেই আকৌ বাৰু ওচৰ পৰা দেখাই দিছোঁ আৰু এইফালে নহৰু লৈছোঁ চাৰিটা আজি মানে খুন্দি দিয়া নাই এনেকৈ লৈছোঁ চাৰিটা আৰু এইফালে আদা লৈছোঁ আপোনালোকে নহৰুটো খুন্দি দিলেও হ'ব বাৰু আমি এনেকৈ লৈছোঁ দেই এটা এটাকৈ তাৰপিছত এইফালে লৈছোঁ গৰম মছলা জিৰা আলু লৈছোঁ তাৰপিছত পিঁয়াজ আৰু জলকীয়া লৈছোঁ আৰু লাগিব আমাক ৰেচিপিটো দেখিছেনে এয়া হ'ল বিলাহীৰ পেষ্ট আৰু এয়া মাংস মুৰ্গী মাংস আৰু তেজপাত এখন লৈছোঁ আৰু বাৰু হালধি এইবিলাক তেল ৰেড চিলি এইবিলাকো লাগিব এতিয়া ৰান্ধি থাকোঁতে দেখুৱাই থাকিম আৰু এতিয়া কেৰাহীত মই তেল বঢ়াই দিছোঁৱেই এতিয়া ধুনীয়াকৈ ৰেচিপিটো চাই গৈ থাকিব দেই তেলখিনি পকিছেই গতিকে এতিয়া মই প্ৰথমতে দি দিম এয়া পাঁচফোৰণ কেইটামান আৰু লগে লগেই দি দিম এতিয়া মই পিঁয়াজ পিঁয়াজ আৰু জলকীয়াখিনি এতিয়া ভালকৈ ভাজি ল'ম অকণমান ৰঙা ৰঙা হ'লে আৰু বাকীবোৰ দিব লাগিব এতিয়া এয়া পিঁয়াজবোৰ ভালকৈ একদম ভাজি লাগিছে গতিকে এতিয়া মই দি দিছোঁ ইয়াতে জিৰা আৰু দি দিছোঁ ইয়াতে তেজপাত যেতিয়া ভালকৈ ভাজি লৈছোঁ অকণমান পিছতে আকৌ দি দিম এতিয়া হালধি হালধি ইমানমান দি দিছোঁ এতিয়া ভালকৈ সকলোবোৰ মিক্স কৰি দিওঁ এতিয়া দিছোঁ আদা আৰু এতিয়া লগে লগে দি দিম বিলাহী বিলাহী মই এতিয়া দি দিলোঁ ওপৰতে আৰু এতিয়া ভালকৈ ভাজি লৈ যাম আৰু এতিয়া দি দিম ৰেড চিলি অকণমান জলকীয়া গুড়ি দি দিছোঁ আৰু অলপ ভালকৈ একেবাৰে মিক্স কৰি দিম এতিয়া দি দিছোঁ আমাৰ মাংসখিনিত গোটেইখিনি দি দিলোঁ এতিয়া ভালকৈ সাজি লগাব লাগিব এতিয়া আকৌ লগে লগে গোটা নহৰু কেইটা দিছো আকৌ বাৰ এতিয়া মই ভাজি লৈছোঁ নহৰু যেতিয়া দিয়া দিছোঁ মাংসৰ লগত মই আকৌ এনেকৈ কিয় দিছোঁ জানেনে নহৰু মই মানে বিৰাট ভাল পাওঁ এনেকুৱাকৈ গোটা গোটাকৈ নহৰুৰ টেষ্টটো মাংসৰ লগত ইমান বেছি ভাল লাগে সেইকাৰণে মানে মই গোটেই গোটাকৈ দিছোঁ এতিয়া ভালকৈ ভাজি লওঁ এতিয়া দিব লাগিব আলুখিনি আলু দি দিছোঁ এতিয়া আলু দি উটি এতিয়া আকৌ দি দিম নিমখ সোৱাদ অনুসৰি দি দিছোঁ এতিয়া আকৌবাৰ ভাজি লগাইছোঁ এতিয়ালৈকে কিন্তু হালধিও কিন্তু দিয়া নাই বেছি বৰ হ'ব কেনেকৈ দিওঁ কেনেকৈ কেতিয়া কিমান টাইমত দিওঁ গতিকে চাই থাকিব দেই আৰু এতিয়া এয়া আমাৰ মাংস পূৰা একদম ধুনীয়াকৈ ভাজি লাগিছে গতিকে এতিয়া দিব লাগিব পানী হালধি ফুলটো দিয়াই নাই নহয় গতিকে এতিয়া হালধি ফুলটো দিব লাগিব পানী দিলোঁ নিমখ চিমখ চব একদম ঠিকে ঠাকে দিছোঁ এতিয়া আকৌ হালধি ফুলটো দিব লাগিব ইফালে পানী অকণমান অকণমানকৈ উতলিছে গতিকে এতিয়া মই হালধি ফুলটো ইফালে ইমানমানকৈ ভাঙি ল'ম আধা সৰু সৰুকৈ যিকেইটা নেকি ফুল আছে ইয়াতে সেইকেইটা মই ছিঙি ছিঙি লৈছোঁ ইয়াতে ছাইডে ছাইডে থাকে নহয় সেইকেইটা আৰু এতিয়া পানী দিলোঁ দেখিলে আৰু উতলিলেও সেয়া দেখিব পাৰে চাব পাৰে উতলিও আছে গতিকে এতিয়া দি দিম গৰম মছলা ইমানমান লৈ লৈছোঁ এতিয়া গৰম মছলা দি দিম দি দিলোঁ এতিয়া গৰম মছলা অকণমান টাইম এতিয়া এনেকৈ লৰাই দিছোঁ আৰু এতিয়া দিম এই আমাৰ আজিৰ স্পেচিয়েল আজিৰ ৰেচিপিটো এটা হালধিৰ ফুলটো দিম হে দি দিছো হালধিৰ ফুলকেটা আৰু তল দি দিছো ডাঙৰটো নহয় এতিয়া অকণমান এনেকে আঙৰততে হিজিবলৈ দিম এতিয়া আমাৰ মাংসত হালধি ফুল দিয়া ৰেচিপিটো হ'বয়ে আঙুঠাত বহাই দিছোঁ দেখিলেই নহয় অকণমান পিছতে হ'বয়ে মানে অকণমান অকণমান জোলকৈ ৰাখিম কাৰণ মই জোল বিৰাট বেছি খাই ভাল পাওঁ ৰেড চিলিও ইমান বেছি নিদিওঁ মই মাংসত কাৰণ খাই পিনে যদি আৰু কিবা অপকাৰ হয় ন সেইকাৰণে তাৰমানে মই ৰেড চিলিটো অকণমান কমকৈ দিওঁ তাৰপিছত এতিয়া হ'বই আৰু ইমান ধুনীয়া ধুনীয়া গোন্ধ আহে খাই চাব আকৌ দেই এই আমাক ৰচা চৰচে লৈয়ে মই একদম ধুনীয়াকৈ ভিডিঅ' বনাই আছোঁ এতিয়া হ'বয়ে ডাঙৰ ঠাইত অকণমান টাইম ৰাখিলোঁ এতিয়া চাব পাৰি সেয়া ইমান ধুনীয়া কালাৰ আৰু গোন্ধটোতো ক'বই নালাগে ইমান ধুনীয়া হৈছে এয়া চাওকচোন এতিয়া মানে খোৱাৰহে কথা আৰু এতিয়া ধুনীয়াকৈ বাঢ়িলে ভাল ওলাই ল'লোঁৱেই ৰেচিপিটোত মানে হালধিৰ এটা ধুনীয়া গোন্ধ আহিছে গোটেই ফুলৰ গোন্ধটো সেইকাৰণে মানে বহুত বেছি খাই ভাল লাগিছে গতিকে আপোনালোকেও বনাব পাৰিব ঘৰত একদম চিম্পলেই হয় ন প্ৰথমতে ভাজিছোঁ তাৰপিছত আকৌ হালধি ফুলটো লাষ্টতহে দিছোঁ গোটেইবোৰটো চালেই গতিকে ধুনীয়াকৈ বনাব পাৰিব ঘৰত আৰু এতিয়া মই ধুনীয়াকৈ খাই বৈ লওঁ আৰু আপোনালোকে ভিডিঅ'টো কেনে পালে কমেণ্টত জনাব আৰু ঘৰত চেষ্টা কৰিব হাজিৰা আহিছোঁ বাই